সদায় বছৰত আমি এনেকুৱা কাৰাম আৰম্ভ কৰো আৰু সদায় ভাল লাগে সদায় ফুৰ্তি কৰোঁ আমি যিবিলাক পালন কৰিব লাগে সেইবিলাক পালন কৰো আৰু আমি এতিয়া কাৰাম যাই আনিব যাওঁ তোমালোকে ঝুমুৰ নাচ ঝুমুৰ ঝুমুৰ নাচ আজি কেনেকুৱা লাগে আজিকে আমাক বহুত ভাল লাগি আছে আজি আমি ধুবুৰী জিলা আদিবাসী ছাত্ৰ সন্থাই ষোল্লতম করম পূজা জৈবাৰী চা বাগিচা খেলপথাৰত আমি পালন কৰি আছোঁ আৰু এই করম পূজা হৈছে আমাৰ পৰম্পৰা জাতীয় উৎসৱ হয় আৰু এই জাতীয় উৎসৱখন আমি বিশেষকৈ কৃষি ভিত্তিৰ লগত আমাৰ জড়িত আছে ভাদ মাহৰ একাদশী শুক্লা তিথিত আমি এই করম পূজাখন পালন কৰোঁ আৰু আমাৰ এই পূজাৰ জৰিয়তে আমাৰ বিভিন্ন খেতি বাতিৰ লগত জড়িত যিবিলাক খেতিয়ক আছে ইহঁতে যাতে আশা কৰে যে এই আমাৰ খেতিখন ভালকৈ হয় আৰু আমাৰ গোটেই সুখ দুখ ভালভাৱে যায় তাৰ লগতে আমাৰ মানুহ আদিবাসী মানুহ এই প্ৰথমে কৰম মানে কৰ্মকহে বেছি মানে গুৰুত্ব দিয়ে কৰ্ম কৰিলেহে মানে ভাল ফল পাম বুলি আজি কৰ্মই হৈছে আমাৰ ধৰ্ম এইটোৱে বিশেষকৈ আমি পালন কৰি থাকোঁ আৰু প্ৰতি বছৰে গোটেই দেশতে আমাৰ ভাৰতবৰ্ষতে প্ৰত্যেক ৰাজ্যতে আমাৰ এই কৰম পৰব পালন কৰা হয় গতিকে আমিও ধুবুৰী জিলা সমিতিয়ে এই বছৰ আন আন বছৰ দৰে এইবেলিও পালন কৰি আছোঁ আৰু ইয়াৰ জৰিয়তে আমি আশা কৰিম সকলোৰে শান্তি অসমত যাতে শান্তি সমৃদ্ধি ভাতৃবোধ গঢ়ি উঠে ইয়াকে পালন কৰি আছোঁ।